নমস্কাৰ বন্ধুসকল, মই নিৰ্মল বৰুৱা। মোৰ চেনেল ৰুৰেল আছাম এণ্ড এগ্ৰিকালচাৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মই দেখুৱাম পাণ পুলি কেনেকৈ ৰুব লাগে। মই আগৰ এটা ভিডিঅ' বনাইছিলোঁ, যিটোত দেখুৱাইছিলোঁ পাণ পুলি কেনেদৰে পচাব লাগে। পুলিটো ৰুই খুঁটিটোত বান্ধি দিছোঁ আৰু এইখিনি ছাঁ পৰিবৰ কাৰণে দিছোঁ, যাতে পুলিটো ৰ'দত লেৰেলি নাযায়। এতিয়া মই দেখুৱাম কেনেদৰে পুলিবোৰ ৰুইছিলোঁ। মই শুকান গোবৰ লৈ লৈছোঁ। গোবৰখিনি ট্ৰাইকোডাৰ্মা পাউডাৰ মিহলি কৰা আছে। পাণ পুলি ৰোৱা জেগাডোখৰ ভালকৈ মই গোবৰখিনি মিহলি কৰি লৈছোঁ। পাণ খেতি কৰিবলৈ হ'লে ৰাসায়নিক সাৰ ব্যৱহাৰ কৰিব নালাগে। পচা গোবৰ, কেঁচু সাৰ আদি ব্যৱহাৰ কৰিব লাগে। এতিয়া চাওক মই পুলিবোৰ কেনেকৈ উঠাম। পুলিবোৰত মাটি আহিব লাগিব লগত। এনেদৰে পুলিবোৰ উঘালিব লাগিব। আৰু এটা দেখাইছোঁ, এনেদৰে ছাঁ পৰিবৰ কাৰণে বান্ধি দিব খেৰখিনি।
ধন্যবাদ বন্ধুসকল। পাণৰ পুলিখিনি মই কেনেকৈ ৰুলোঁ আপোনালোকক মই দেখুৱালোঁ। ভিডিঅ'টো চাই ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব।